มุลุลามาไงเด้อเนาะไอ้คุณเอ๋มุลุลามาไงเด้อเนาะไอ้คุณเอ๋มุลุลามาไงเด้อเนาะไอ้คุณเอ๋มุลุลามาไงเด้อเนาะไอ้คุณเอ๋มุลุลามาไงเด้อเนาะไอ้คุณเอ๋มุลุลามาไงเด้อเนาะไอ้คุณเอ๋নতুন ইন্টারেস্টিং ভিডিও এটা লৈ আপোনালোকৰ মাজলৈ আহিছো আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব আজি দহাত জন্তু বস্তুৰ প্ৰয়োজন আটাইতকৈ বেছি প্ৰয়োজন হেতু বস্তু বনাবলৈ আমি আগবাঢ়িছো আমাৰ চাই আপং মিছিং পৰম্পৰাগত যিটো পানীয় চাই আপংটো আজি বনোৱা হ'ব প্ৰায় 10ৰ পৰা 12 কুইণ্টেল বনোৱা হ'ব সো মই যিমানখিনি দেখুৱাব পাৰো এই ভিডিওত দেখাবলৈ চেষ্টা কৰিম ভিডিওটো কণ্টিনিউ কৰি চাই থাকিব জি মিচিং পৰম্পৰাগত চাই আপং কেনেকৈনো বনায় মই এই ভিডিঅ'টোৰ মাধ্যমেৰে পুৰা সম্পূৰ্ণকৈ দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো চাই থাকিব এয়া দেখিছে এনেদৰে খৰি আৰু খেৰ সমানকৈ পাৰি লৈছে ইমান লাইন আপোনালোকে দেখিছে এনেকৈ ফলিয়াবোৰ এখন তিৰপালত এনেকৈ গোটেইখিনি উলিয়াই লৈছে উলিয়াই লৈ ইয়াৰ ওপৰত দিব এনেকৈ তুঁহগুৰিৰ লগত মিক্স কৰি ল'ব ন ফাৰ্ষ্টত পটান গোটেইখিনি ভালকৈ মিক্স কৰি লৈ ফাৰ্ষ্ট ষ্টেপত আমি ছাইখিনি তৈয়াৰ কৰি ল'ব লাগিব তাৰপিছতে ভাতৰ লগত মিক্স কৰি যোনটো ছাই আপং বনোৱা হয় খেৰ দি লৈ তাৰপিছত জ্বলাই দিব ন সম্পূৰ্ণ ভিডিঅ'ত আপোনালোকে চাই থাকিলে গম পাবই কেনেকৈ বনায় আমাৰ মিচিংসকলৰ পৰম্পৰাগত পানীয় চাই আপং আজি আমাৰ কিমান কুইণ্টেল বনোৱা হ'ব 12-13 কুইণ্টেলমান হ'ব ন পটান আকৌ ওপৰত দি দিছে এনেকৈ মিক্স কৰা হ'ব তাৰ ওপৰত তুঁহগুৰি দিব চাগে তুঁহগুৰি দি গোটেইখিনি মিক্সাৰ কৰি ল'ব ইয়াত কি কি দিয়া হ'ল এতিয়া ফলি আৰু পটান দিলে ন আৰু তাৰ ওপৰত কি দিব তুঁহগুৰি তুঁহগুৰি দি মিক্স কৰি ল'ব ন দেখিছে চাউলবোৰ এনেকৈ সিজোৱা হ'ব এই কেৰাহীবোৰত এনেকৈ সিজোৱা হ'ব কেৰাহী বহুত আছে এয়া মই জ্বলাই জ্বলাই কি কৰিব গোটেইখিনি মিক্স কৰি পলিথিনত ভৰাই থোৱা হ'ব ন কিমান দিন থাকিব একমাহমান থাকি যাব
এক মাস দিন যিমান দিন থাকে ইমান দিন ভাল হয় কিয়া দেখিছে পুরা জ্বলি আছে জ্বলি জ্বলি পুরা ছাই হব লাগিব এনেকে কুলা হব লাগিব ভাতৰ লগত মিক্স কৰি দিব ন ভাতৰ লগত মিক্স কৰি ফুল দৰবটো লগাই এয়া দেখিছে গোটেই চাৰিওফালে এয়া মোৰ পিছফালে দেখিছে চাই চাই আপোনাৰ কাৰণে যিটো ফাৰ্ষ্ট ষ্টেপত যিটো বস্তুৰ প্ৰয়োজন হয় সেইটো বস্তু আমাৰ অলৰেডি বনি আছে এয়া চাই জ্বলাই থোৱা দেখা পাইছে আপোনালোকে তো এয়া আমাৰ গাঁৱৰ বুঢ়াসকলে কিবা এটা বনাই আছে কি বনাইছে মই সুধিম তেখেতসকলক অঁ দাদা এইটো কি বনাইছে এইটো আমাৰ দৰকাৰী হোৱা বস্তু এই বস্তুটো তাৰমানে আমাৰ চাইমত থবৰ কাৰণে এই তুঁহবিলাক বনোৱা থাকে ইয়াতে লাষ্টত থবগৈ ন লাষ্টত এতিয়া পলিথিনত ভৰাই ভৰাই পলিথিনত ভৰাই ইয়াতে আমি থৈ দিম কিমান ডাঙৰ হ'ব মানে কেই কেজি থব পাৰিব ইয়াত পাঁচ কেজি মিনিমাম 5 কেজি আৰু এইটো বাঁহেৰে বনাইছে ন টঙাল টঙাল কাঠি লৈ একদম পুৰা আমাৰ সেইটো নিয়ম খুব সুন্দৰকে বনাই আছে আৰু মানুহ আহিব চাগে বুঢ়া মানুহ মানুহ চব গাঁও জ্ঞাতি চব মতা আছে আহিব লাহে লাহে টাইমটো হোৱা নাই এতিয়া প্ৰায় 8টামান বাজিছে 9-10টা বজাত গোটেইখিনি মানুহ উপস্থিত হ'ব আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাবই চাগে মোৰ লগত আছে আজি কেমেৰামেন এয়া হাই কৰি দিয়া সি মোক পুৰা হেল্প কৰি দিছে যিমান পাৰে ভিডিঅ' লোৱাত হেল্প কৰি দিছে তোমাৰ নামটো কৈ দিয়াচোন কৈ দিয়া আকৌ লাজ কৰিব নালাগে ইয়াৰ নামটো হ'ল সৰ্পজ্যোতি তাই তাৰ দেউতাকৰ নামটো হ'ল পোৱালি তাই পোৱালি তাই বুলি ক'লে আমাৰ গোটেই গাঁওখনে ফেমাছ এতিয়া চাই লওক পোৱালি তাইৰ ল'ৰাটো আজি কি কি খানা আছে ব্ৰইলাৰ গাহৰি আৰু মাছ গাহৰি পেটু গাহৰি পেটু ন ডিমৰ পাত এইটো কিহৰ লগত বনাম এইটো মাংস এইটো ৰঙালাও আলু বিলাহী মটৰ বিলাহী বিলাহী তাৰপাছত আহি গ'ল আপোনাৰ গাহৰি মাংস পাত আৰু খানা আইটেম কি কি আছে এইটো অলপ জোৰত কওকচোন খানা আইটেম আপোনাৰ কেইবাবিধো হ'ব ব্ৰইলাৰ মাংস হ'ব দৈ আপোনাৰ সেইখিনিতো গম পাইছোঁ মানে যোনটো মানে ভাত খোৱাৰ আগত কিবা কিবি এনেকে ভাত খোৱাৰ আগত এই বনোৱা মানুহ কিবিলাকক কিবা দিবলৈ আমাৰ চাইমত চাইমত আছে ন গাহৰি পেটু পাতত লগত ডিমু পাতৰ লগত দিম ভাজিটো অলৰেডি ওপৰত হৈ আছে চাগে এইটো মেইন খানাটো ন এইটো মেইন খানা ইয়াত দেখিছে গোটেই ব্ৰইলাৰে ব্ৰইলাৰ ফালে দেখিছে গাঁৱৰ বয়সস্থ লোকসকলে চাইমদৰ টুঙা বনোৱাত ব্যস্ত হৈ আছে মই সম্পূৰ্ণকৈ দেখুৱাম ইয়াত বেক চাইডত পুৰা চাইমত জ্বলি আছে সৰ্পজ্যোতি তাই পুৰা কাম কৰি অৱস্থা নাই চাহ খাই আছে কি লাল চাহ খাই জানি চ' এনেদৰে ভাতবোৰ অ চাউলবোৰ সিজাইছে এয়া চাওক
মৰুৱাময় পৰিবেশ ইয়াত থাকিবই নহয় এই পুৰা কষ্টত কাম কৰিবলগীয়া হৈছে এয়া এয়া ভাতবোৰ এনেকে ত্ৰিপালত উলিয়াই লৈ পুৰা ঠাণ্ডা হ'ব দি ল'ব ঠাণ্ডা হ'ব দি পুৰা ছাই ছাইৰ লগত মিক্স কৰি আমাৰ অপ অপগুটিৰ লগত পুৰা মিক্সিং কৰি পুৰা ছাই আপং ৰেডি হৈ যাব দেখিছে ছাই জ্বলাই থকা এয়া জুম কৰি দেখাই দিছোঁ এয়া এইফালেও কাম কৰি আছে আমাৰ গাঁৱৰ বোৱাৰীসকলে আৰু এইফালে চাওক ভাত সিজাই আছে চাউল এইফালে ইয়াত ছেকেণ্ড ষ্টেপ হৈছে ইয়াৰ পৰা ভাতখিনি আনি আনি ইয়াতে ঠাণ্ডা কৰা হ'ব ইয়াত চাই লওক ইয়াতে মিক্সিং হৈ পেকেটিং পেকেট কৰা হ'ব এতিয়া মই এইফালে চাউলবোৰ দাঙিম মোৰ লগত সহায় কৰিব কোনো নাই অকলে দাঙিব লাগিব মই এতিয়া দাঙি দেখুৱাম আপোনালোকক চ' মই ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব এতিয়া মই দাঙিবলৈ ট্ৰাই কৰিম পাৰিম নে নোৱাৰিম ভাত চাত খোৱা নাই এতিয়া 10টা বাজি গ'ল পঞ্চাছ কেজি গাইছ চাই লওক এনেকে খুব সাধাৰণভাৱে দাঙিব পাৰিছোঁ এয়া ভাতৰ লগত ছাইবোৰ মিক্স কৰি আছে মিক্স কৰি পিনি আকৌ অপক গুটি দি আকৌ মিক্স কৰিব চাগে ন আইতা দৰৱ লগাই তাৰপিছত পেকেটিং কৰি একমাহমান থৈ দিব চাগে পুৰা দেখিছে কেনেকে মিক্স কৰি পুৰা মিক্স কৰিব লাগিব ভাতখিনি ভাতৰ লগত পুৰা মিলি যাব লাগিব আৰু ইয়াৰ সোৱাদটো পুৰা মিঠা আছে খাবলৈ টেষ্টি আছে এয়া মিচিং সমাজৰ বোৱাৰীসকলৰ যাদু বুলিয়ে ক'ব পাৰি ভাতৰ যাদু এয়া পানী ষ্টক কৰিছে নেকি পানী যোগানত আছে আমাৰ ধনীৰাম তাই মোৰ ল'ৰা হয় নমস্কাৰ জনাই দিয়ে আৰু আমাৰ ইয়াত কি আজি কি আছে গম পোৱা নাই আজি কি গম পাওঁ আজি দহাৰ কাৰণে আমি বৰ আপং বনাইছোঁ চাই আপং চাই আপং অসমীয়া চাই সেইটোকে আমি বনাইছোঁ আজি আজি বহুত মানুহ আহিছে আমাৰ গাঁৱৰ গোটেইখিনি আহিছে মানে বুঢ়া মেটা বোৱাৰী চব আহিছে ন চব আহিছে চব আহিছে আমাৰ গাঁৱৰে বুলি নহয় আৰু গোটেই ওচৰ চুবুৰীয়া গাঁও চুবুৰীয়া গোটেই গাঁও বহুত দূৰ দূৰণিৰ পৰা আহিছে জোনাইৰ পৰা মানুহ আহিছে আমাৰ ইয়াত এইটো বনাবলৈ আৰু এইফালে বুঢ়ে বুঢ়লীৰ পৰাও আহিছে বহুত মানুহ বেলেগকৈ চাই আপং বনাই আছে এইটো কিহৰ কাৰণে বনাইছে ডাঙৰীয়াৰ কাৰণে ন ডাঙৰীয়া এইটো এক্সট্ৰাকৈ থোৱা হ'ব এইটো মানে ৰাইজে খাব নোৱাৰে মানে আমাৰ মিত্ৰসকলক দিয়া হ'ব এইটো গোটেই মানুহ মিক্স নহয় গোটেই দুই তিনিগৰাকী পৰিয়ালৰ জ্যেষ্ঠ লোকেহে বনায় ইয়াক আৰু এইটো উৰমত দিয়া হ'ব ন এইটো আমাৰ জনসাধাৰণৰ কাৰণে নহয় এইটো উৰমৰ কাৰণে হ'ব চ' এয়া বনাই আছে আমাৰ মা আছে আমৈ আছে এয়া মোৰ এয়া মামো আছে ঠিক আছে এয়া বনাই আছে বনাই থাকক দেই চব্জি বনাই আছে ভাজি বনাইছে নেকি দাদা ভাজি ভাজি ইয়াৰ লগত কি দিব লাই শাক অকল লাই শাকে দিব নেকি আলু দিব লাই শাক দিব ন এইটো ভাত খোৱাৰ আগতে দিয়া হ'ব আমাৰ আপঙৰ লগত দিয়া হ'ব চাওক লাই শাক ইয়াত দেখিছে এনেদৰে ঠোঙা বনাই বনাই ইয়াতে লাষ্টত ষ্ট'ৰ কৰি থৈ দিব পুৰা একমাহৰ কাৰণে এয়া চাওক সুন্দৰভাৱে বনাইছে গোটেইখিনি মিক্স কৰি এনেকৈ পলিথিনৰ ভিতৰত
এনেদৰে প্ৰায় এক মাহমান খোৱা হ'ব এক মাহৰ পিছত চায়াপং বনি ৰেডি হৈ যাব আছো খুব সুন্দৰকৈ লাই শাকৰ লগত ব্ৰইলাৰ এয়া ভাজি তৈয়াৰ কৰি আছে পুৰা খাবলৈ আপোনালোকে খাইছে চাগে কেনেকুৱা লাগে ইমান ডাঙৰ কেৰাহীত বনাই আছে এয়া চোক মাকজন নাপাকছো বাবা গাঁৱৰ ঐক্যা ৰকমূলক পৰব একদম মূলক পৰিয়াল চব বৰ্তমান বাবই মোলো দায় মোলো কৈছো বাবু ঐচিন বাবই বি ঐচিন বাবই যিটো কথা ক'ব এইটোৱে আমাৰ গাঁও মতে চলিব বহুত ডাঙৰ কাম এটা সম্পন্ন কৰা হৈছে হয় নাই একদম মেজৰ কামটোৱে শেষ হৈছে বুলি ক'ব পাৰি গোটেইখিনি পেকেট কৰি এনেকৈ ষ্ট'ৰ ৰুম এটা বনাই লৈ এনেকৈ থোৱা হৈছে চাই মদবোৰ প্ৰায় ইয়াত 8-10 কুইণ্টেল চাউল বনাই থোৱা আছে আৰু এয়া কাম কৰিয়ে আছে এতিয়া প্ৰায় সময় 4:30 বাজি গ'ল 4:30 বজালৈকে কাম শেষেই হোৱা নাই চ' আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ